এইটো দেখাই পাইছেনে? চাওক, এইটো চাওক, বটলটো ধুনীয়াকৈ দেখাইছোঁ, আৰু এইফালে আছে খাচী মাংস। আপোনালোকক ধুনীয়াকৈ দেখাইছোঁ দেই, এয়া আছে খাচী মাংস লৈছোঁ চাওক, আৰু এয়া একে নদীৰ মাছ, দেখা পাইছেনে? এইখিনি মিছল আৰু এয়া দুটা বটল, মানে এয়া মই খাম, এইখিনি মিষ্টাৰে খাব। এতিয়া কি বুলি ভাবিছে আপোনালোকে, হয়নে নহয়? চাওক, খাইছোঁনে নাই, এয়া লৈছোঁনে নাই? আপোনালোকে ধুনীয়াকৈ চাওক, এইটো বটল আছেই। আৰু এতিয়া আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ চাওক, আজি প্ৰথম মদৰ পৰাই আৰম্ভ কৰিছোঁ, কাৰণ বহুতে মোক কৈ থাকে আপুনি বহুত মদ খায় বহুত মদ খায়, সেইকাৰণে এতিয়া মই আপোনালোকৰ আগত আজি মদ খাই পেলাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ চাওক। হেল্ল', কি খবৰ? সকলো ভালে কুশলে আছে আৰু চাওক, আজি বহুত দিনৰ মূৰত আহিছোঁ এনেকৈ অকণ খাবলৈ, মন পাইছে বহুত আছোঁ। আৰু এতিয়া খাই লওঁ, অৰ্ডাৰটো দিছোঁ, ইয়াৰ পিছত আপোনালোকক লগ পাম বাৰু খাই কৰি একদম। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু সদায় সকলো ভালে কুশলে থাকক, তাকেই ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ। আৰু এতিয়া আহিছোঁ আপোনালোকৰ লগত আজি একদম বহুত এটা, মানে কি বুলি ক'ম, বহুত দিনৰ পৰা কম বুলি ভাবি থকা এটা কথা ক'বলৈ আহিছোঁ আজি আপোনালোকৰ ওচৰত। আৰু আছোঁহি মই ক'ত চাওক, আমাৰ ড্ৰয়িং ৰুমত। আৰু ইয়াৰ পৰাই আৰম্ভ কৰিছোঁ ভিডিঅ'টো, ভিডিঅ' বুলি নহয়, কথা কেইটামান কওঁ আপোনালোকক দেই। বহুতে কৈ থকা কেইটামান কথা আজি আপোনালোকক উত্তৰটো দিবলৈ ওলাইছোঁ। ইতিমধ্যে চাগে আপোনালোকে গমেই পাইছে, আজি মনটো বহুত ভাল লাগি আছে, মানে এটা কথা কাৰণেই ভাল লাগি আছে, আজি এটা কাম কৰিবলৈ গৈ আছোঁ। বহুতে নোহোৱা নুপূজা কিছুমান যিহেতুকে কথা কৈ থাকে, আৰু মই আপোনালোকক প্ৰত্যেকটো ৰুমেই দেখাইছোঁ, হয়নে নহয় বাৰু? আপোনালোকে কওক, মইতো আপোনালোকক প্ৰত্যেকটো ৰুম দেখাইছোঁ ন, প্ৰত্যেকটো ৰুমেই দেখাইছোঁ। ওপৰতো আপোনালোকৰ কাৰণে ভিডিঅ' ওপৰতো বনাওঁগৈ আপোনালোকৰ কাৰণে, যেতিয়া ভিডিঅ' বনাওঁ মই ওপৰৰ পৰাও কেতিয়াবা বনাওঁ, আৰু ওপৰৰ পৰা বনালে কিছুমান বস্তু আপোনালোকে দেখা পায়, যিটো বস্তু নেকি মই ভিডিঅ' বনাই থাকিলে নেদেখোঁ, সেইটো বস্তু আপোনালোকে দেখা পায়। সকলোকে কোৱা নাই দেই, যোনসকলে মানে কৈছে তেখেতসকলক কৈছোঁ। আৰু কেতিয়াবা বাৰাণ্ডাৰ পৰা মানে আৰম্ভ কৰোঁ, কেতিয়াবা চটৰ তলৰ পৰা কৰোঁ, কেতিয়াবা এইটো ৰুমৰ পৰা, বহুতবাৰ কৰিছোঁ ভিডিঅ', আৰু আজিও মই এইটো ৰুমৰ পৰা কৰিছোঁ, কাৰণ মই শয়নকক্ষলৈ যাম, অকণমান দেৰিকৈ যাম শয়নকক্ষলৈ। আৰু এতিয়া মই আপোনালোকক এতিয়া ভিডিঅ'টো প্ৰথমতে কথাকেইটা কৈ লওঁ আৰু, হয়নে নহয়? প্ৰথমতে আপোনালোকক এতিয়া মই কথাকেইটা কৈ ল'ব লাগিব, ক'বলৈ ওলাইছোঁ। প্ৰথম আপোনালোকক মই কথাটো ক'বলৈ ওলাইছোঁ যে মই যেতিয়া আপোনালোকলৈ ভিডিঅ' প্ৰস্তুত কৰোঁ, তেতিয়া বাৰু কেতিয়াবা মই আপোনালোকে মই মদ খাই পেলাই ভিডিঅ' আৰম্ভ কৰোঁ নেকি, মদ খাই পেলাই আপোনালোকলৈ ভিডিঅ' প্ৰস্তুত কৰোঁ নেকি, বা মোৰ মিষ্টাৰে মদ খোৱা আপোনালোকে দেখিছে নেকি, বা মোৰ কাকুমাইনাই মদ খোৱা আপোনালোকে দেখিছে নেকি? কাকুমাইনাহঁতৰ কথা নানো বাৰু, সিহঁতক একদম মানে কামুৰি ল'ৰা ছোৱালীহালৰ তেহেঁতে, তথাপিতো কিমান কামুৰিছে, কামুৰি সিহঁতৰ মানে দগধা হৈ গ'লগৈ, সিহঁতে একোৱে কাম নকৰে, ইমানেই তেহেঁতক কামুৰিলে, এতিয়া তেহেঁতে এলা পেচা কামোৰক মানে সিহঁতে কামোৰ বুলিয়ে নাভাবে। আৰু ঠিক তেনেকৈ ময়ো তেনেকৈ ভাবিছিলোঁ উত্তৰটো নিদিওঁ বুলি, কিন্তু অবাস্তৱ কিছুমান কথা যেতিয়া ক'ব, সেইকাৰণে মই এতিয়া ভাবিছোঁ নাই, মই আপোনালোকক দেখাবই লাগিব আজি দেই। আপোনালোকক কৈছোঁ যে আজি কাকু মাইনাহঁত ঘৰত নাই, মিষ্টাৰ আৰু মই আছোঁ। আৰু আজি মিষ্টাৰ যেতিয়া অফিচৰ পৰা আহিছে, মই কৈছোঁৱেই, অফিচৰ পৰা অহাৰ পিছত ধুনীয়াকৈ চাহ পানী খালে, খোৱাৰ পাছতে মোক কৈছে, মই ক'লোঁ আৰু বোলো এনেকুৱা এনেকুৱা কথা বহুত কমেণ্ট কৰি থাকে জানানে, তুমিও বোলে মদ খোৱা, ময়ো বোলে মদ খাওঁ, আৰু মই যেতিয়া বোলে মোৰ ৰুমৰ পৰা ভিডিঅ'সমূহ আগবঢ়াওঁ, তেতিয়া বোলে মই মদ খাই পেলাইহে আগবঢ়াওঁ, সেইকাৰণে বোলে মই টপৰ টপৰ কথা ক'ব পাৰোঁ বোলে দেই। তাৰপিছতে এওঁ কৈছে, খাই পেলাই দেখুৱাই দিব লাগে, তোমাক যেতিয়া তেনেকৈ কৈছে তুমি খাই পেলাই দেখাই দিব লাগে, ময়ো তেনেহ'লে খাম, কাৰণ এইটোতো নোখোৱা বস্তু নহয়, সকলোৱে খায়, হয়নে নহয়? সকলোৱে খায়, কিছুমানে কি কৰে, ঘৰত বনোৱা ৰহি বুলি কয় তেনেকৈ খায়, আমি যিহেতুকে ঘৰত নবনাওঁ, আমাৰ সেইটো প্ৰথা নহয়, হয় আমাৰ সেইটো আহোম সম্প্ৰদায়ৰ লোকসকলে বা আজিকালি বনায়, প্ৰায়সকলৰ ঘৰতে তেনেকৈ বনায়, তেখেতসকলে সুন্দৰকৈ খাই পেলাই ভিডিঅ' দিয়ে, কিন্তু আমিতো তেনেকৈ আজিলৈকে ভিডিঅ' দি পোৱাই নাইকিয়া, হয়নে নহয়? তেনেকৈ খায়ে পোৱা নাই, গতিকে কেতিয়াবা আলহী অতিথি ঘৰত যেতিয়া দেৱলতাৰ ঘৰত গৈছিলোঁ, তেতিয়া অকণমান শদিয়াৰ ফালে যেতিয়া গৈছিলোঁ, তেতিয়া খাইছিলোঁ,
কারণ আমাক আলহী গেলে তেওঁলোকৰ সেইটো মানে নিয়মেই হয় তেনেকে দিয়ে, তেতিয়া আমি অকণমান খাইছিলোঁ। কিন্তু আমাৰ ইয়াততো তেনেকে নচলে, আমি কেতিয়া বাৰু মদ খোৱা দেখিলে? আৰু মোৰ টেবুলত কেনেকে মদৰ দুটামান চট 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 বটল আছে, সেইকেইটাকে মানে ভাবিয়ে মই খাই পেলাই ভিডিঅ' আগবঢ়াইছোঁ বুলি। গতিকে আজি সঁচাকে আপোনালোকক দেখাম, আজি সঁচাকে মই খাই পেলাই আপোনালোকক দেখাম, মানে আমি মিষ্টাৰে ময়ে যিহেতুকে খাই পেলাই আপোনালোকক ভিডিঅ' দিওঁ বুলি কৈছে, সেইকাৰণে আজি আমি দুইজনে খাই পেলাই আপোনালোকক দেখাম। আৰু আপোনালোকে কমেণ্ট কিমান কৰে কৰিব দেই, আৰু কেনেকুৱা ব্ৰেণ্ডৰ খাওঁ সেইটোও আপোনালোকে লিখে, সেইটোও কমেণ্টত লিখে যে আপোনালোকে এইটো ব্ৰেণ্ডৰহে খায়। গতিকে আজি মই সুন্দৰকৈ আপোনালোকক দেখাম আৰু কেনেকৈ নিচা লাগে সেইটোও আপোনালোকক দেখাম। এতিয়া বাৰু মোক নিচা খোৱা নিচিনা লাগিছে নেকি কওকচোন, আপোনালোকেতো ভাবিব হয় বুলিয়ে ভাবিব, হয়নে নহয়? একো খোৱা নাই, এতিয়ালৈকে একো খোৱা নাই, যেতিয়া খাম তেতিয়া আপোনালোকক সুন্দৰকৈ দেখাই আছোঁ। গতিকে আজি চাব একদম মদ খাই আজি কেনেকুৱাকৈ আপোনালোকৰ লগত কথা পাতোঁ, সুন্দৰকৈ চাব আজি দেই। আৰু আজিৰ পৰা হয়তো আপোনালোকে তেনেকৈ কমেণ্টো নকৰিব, কাৰণ আজি আপোনালোকৰ আগত অপেন খাম, মই অপেন খাই দিম, হয়নে নহয়? ফাষ্টফুড কথা ক'বলৈ কি আছে? আজি আপোনালোকৰ ওচৰত একদম অপেন খাই দিম, তেতিয়াতো আপোনালোকে নকয় যে আপুনি মদ মনে মনে খায়, আমুক কৰি খায়, তামুক কৰি খায়। আজি অপেন খাই দিয়াৰ পিছত আৰু আপোনালোকৰ কমেণ্টৰ কোনো হেৰিয়ে নাই, আৰু কমেণ্টটো কৰিবই নোৱাৰিব। নোখোৱা বস্তু নহয়, মানে 100% ভিতৰত 90% খায়, 10% কথা বাদ দিছোঁ বাৰু, কিন্তু স্থান মান পাত্ৰ চাই মানে লিমিটত খায়। গতিকে এতিয়া মই আপোনালোকক দেখাই আছোঁ মই কেনেকৈ খাওঁ বলক। বন্ধু বান্ধৱীসকল, এতিয়া আহি গ'লোঁ মোৰ শয়ন কক্ষলৈ, আৰু যিহেতুকে আজি আমি হাজবেণ্ড ৱাইফ দুয়োজন অকলে আছোঁ, সেইকাৰণে এতিয়া আপোনালোকক দেখাইছোঁ। আপোনালোকেতো কৈছে যে খাই পেলাই ভিডিঅ' বনাই, এতিয়া খাই পেলাই আমি ভিডিঅ' বনাম। লৈ লৈছোঁ, কেনেকৈ লৈছোঁ চাইনে, এইটো দেখাই পাইছেনে? চাওক, এইটো চাওক বটলটো, ধুনীয়াকৈ দেখাইছোঁ। আৰু এইফালে আছে খাচী মাংস, আপোনালোকক ধুনীয়াকৈ দেখাইছোঁ দেই। এয়া আছে খাচী মাংস লৈছোঁ চাওক, আৰু এয়া একে নদীৰ মাছ, দেখা পাইছেনে? এইখিনি মিছল আৰু এয়া দুটা বটল, মানে এয়া মই খাম, এইখিনি মিষ্টাৰে খাব। এতিয়া কি বুলি ভাবিছে আপোনালোকে, হয়নে নহয়? চাওক, খাইছোনে নাই, এয়া লৈছোনে নাই? আপোনালোকে ধুনীয়াকৈ চাওক, এইটো বটল আছেই, দেখা পাইছেনে? এইটো বটল চাওক, এইটো বটল আৰু এয়া চানাও লৈছোঁ, এয়া সকলোখিনি লৈ লৈছোঁ চাওক। আৰু এখন টেবুলতে আমি এনেকৈ খাওঁ, আপোনালোকেতো কৈছে। আৰু এইখিনিতে আৰু এটা দেখাই দিওঁ, আপোনালোকে যোনটো কথা কৈ পেলাই মোক এয়া কমেণ্ট কৰিছিলে মই দেখাই দিছোঁ, এইটো এই বটলটো দেখিছে, এই বটলটো মোৰ বেয়া লাগে মানে পেলাই দিবলৈ, সেইকাৰণে এই বটলটো এনেকৈ সাঁচি এনেকৈ মানে সজাই থৈছোঁ, কিবাকিবি থৈছোঁ মানে এইটো বটলত। আৰু এতিয়া এইখিনিতে এয়া খাবলৈ লৈছোঁ, হয়নে নহয়? আপোনালোকেতো সঁচাকৈ বুলি ভাবিছেনে নাই? এয়া খাবলৈ লৈছোঁ আকৌ, আপোনালোকে মিছা বুলি নাভাবিব, বটলটো এইটো, আকৌ দেখাই দিছোঁ ব্ৰেণ্ডটো চাওক, এয়া দেখাইছে, দেখিছেনে? এয়া ছাগলী মাংস, এয়া নদীৰ মাছ, আৰু এইফালে দুজনে দুটা লৈছোঁ, হ'ল? সঁচা হয়নে নহয়? এতিয়া খাবলৈ লোৱাটো সঁচা হয়নে নহয় আপোনালোকক কৈ দিছোঁ, দেখাই দিছোঁ, হয়নে নহয়? কিন্তু এতিয়াতো ক'ব, বটলটো কিন্তু খালী বটল দেই, আপোনালোকক কৈছোঁ, বটলটো হ'ল খালী বটল। আৰু এইয়া চেকনি দেখিছেনে নাই? চেকনিত চাহপাত দেখিছেনে নাই? এয়া হৈছে মই বনাই পেলাই আপোনালোকক এয়া দেখাইছোঁ, এয়া হৈছে লাল চাহ, চাহপাতটো মানে বহুত কমাই দি পেলাই এয়া আপোনালোকক দেখাই দিছোঁ। ইয়া চাওক, এয়া এনেকৈ চেকি পেলাই লৈছিলোঁ, গম পাইছেনে? আপোনালোকে ইমান নিকৃষ্ট কথা কয় নহয়, ইমান নিকৃষ্ট কথা কয়, খাবলৈ মন গ'লে অপেন কেলৈ খাম? আমি এইটো বস্তু যোনটো বস্তু নেখাওঁ সেই বস্তুটো কথা কোৱাৰ কাৰণে আজি এক্টিং কৰি এয়া দেখাব লগা হৈছে। ইয়া চাওক, দেখিছে? এয়া হৈছে লাল চাহ, আৰু এইখিনি যিহেতুকে আজি খাবলৈ অনা এওঁ নদীৰ মাছ লৈ আহিছে, আৰু চানা মিছল মই আগৰ পৰাই খাওঁ, আপোনালোকক কৈছোঁ, চানা মিছল কেতিয়াবা যে মই কওঁ, আমাৰ বিপুলে বনাই থাকে চানা, বা ময়ো কওঁ যে মই মিছল খাই, মোৰ প্ৰথম ডিঙি প্ৰব্লেম হৈছিলে যে মই মিছল খাই ভাল পাওঁ, আপোনালোকে তেতিয়া কি কয়, এইজনীয়ে মদ খায় আৰু মদৰ লগতে আৰু মিছল নহ'লে ক'ৰ পৰা চলিব, মিছল খায়? সেইটো কথা নহয়, মই মিছল একে সৰুৰে পৰাই খাই ভাল পাওঁ, এইটোৱে নহয় যে মদৰ লগতহে মিছল খাওঁ। আৰু ছাগলী মাংস আজি আয়ো আনিছে, আৰু ছাগলী মাংসটো এটা কথাৰ কাৰণে আনিছে, এইকেইদিন আমি খোৱাও নাইকিয়া বাৰু, কালি খাইছিলোঁ দেই, কালি দিনত খাইছিলোঁ, কাৰণ এওঁটো নাই অফিচতে আছে, কালি দিনত খাইছিলোঁ। এওঁ এতিয়া আহোঁতে মানে লগৰ মানে মানুহ এজনৰ ঘৰত আজি ছাগলী কাটিছিলে, তেখেতৰ ঘৰৰ পৰা এই আধা কেজি ছাগলী মাংস লৈ আহিছে, সেইকাৰণে এতিয়া সুন্দৰকৈ বনাই দুয়োজনে খাবলৈ লৈছোঁ। কিন্তু এইটোৱে কথা নহয় যে দুয়োজনে ভিডিঅ' যেতিয়া বনাওঁ তেতিয়া মদ খাইহে ভিডিঅ' বনাওঁ,
এয়া আপনাদের প্রমাণ দেখা দিল মদ খাই ভিডিও বনাও নে কি ভিডিও বনাও। গতি আপনাদের এনেকা ধরনের ভিডিও মানে কমেন্ট নকরিব আর দে মদ খাওয়া যিকোনো কমেন্ট করলে করে থাকো, কিন্তু মদ খাওয়া কথাটা কলে বেয়া লাগে। আর এইবিল বটল যে আপনাদের এটা দেখাইছো এয়া এয়া হল খালি বটল, আর এয়া যে আপনাদের দেখাইছো কিয় জানে, কারণ আমার মিস্টার ডিফেন্স চাকরি করে, আপনাদের কৈছে মিস্টারে ডিফেন্স চাকরি করলে কেতিয়াবা এনেকা ধরনের বটল কিছু আনি মনে মনে নহয় নিজে খায়, ঘরত আনি নিজে খায়, কতো মাতলামি করে নুফুরে, ঘরত আনি পেলাই কেতিয়াবা নিজে খায়। আর সেই বটলকিটা মই পেলাই নিদি কিবা কিবি রুই থাও, সেইটো কথাতে কৈছে বোলে আমি একদম এনেকুৱা ব্র্যান্ডৰ মদ খাও, এনেকুৱাহে কৰো তেনেকুৱাহে কৰো। গতিকে আজি প্রমাণটো দেখাই দিলো খাই পেলাই, কেনেকুৱা লাগিছে এতিয়া বন্ধু বান্ধবী সকল? ভাত পানী খাই এতিয়া একদম আজৰি হলো আৰু আহিলো মোৰ শয়ন কক্ষলৈ। কেনেকুৱা লাগিছে বাৰু, মদ খোৱা নিচিনা এক্টিং কৰিছো নেকি? কেনেকুৱা লাগিছে বাৰু একদম মদ খাই পেলাই? আপোনালোকে ভাবিছে চাগে একদম পুৰা ফুল নিচা। নমস্কাৰ বন্ধু বান্ধৱীসকল, এতিয়া ভাত পানী খাই আজৰি হৈ আহিলোঁ একদম মোৰ শয়ন কক্ষলৈ, মানে মুখ হাত ধোৱা নাই, ধুম আৰু এতিয়া শয়ন কক্ষলৈ আহিলোঁ। ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ আৰু মনৰ আবেগতে আপোনালোকক তেনেকৈ দেখাবলৈ বাধ্য হৈছোঁ আৰু দেই। মানে সকলোকে কোৱা নাই, যোনসকলে কৈছে তেখেতসকলক কৈছোঁ যে মই একদম দামী দামী মদ খাই ক'ব নোৱাৰা হৈ থাকোঁ, আমুক কৰোঁ তামুক কৰোঁ, মানে বহুত কিছুমান কথা আৰু, গতিকে আৰু কোৱাই কৈয়ে থাকিব হয়। গতিকে আজি অকণমান আপোনালোকক দেখাই দিলোঁ। আজি হাজবেণ্ড ৱাইফ দুয়োজনে মদ খাই একদম পূৰা মাতাল আৰু আমি, হয়নে নহয়? নহয় দেই, সেইটো কেতিয়াও নহয়। গতিকে এনেই অকণ জমনি কৰিলোঁ, আপোনালোকক দেখালোঁ আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ, ৰাতিপুৱা এফালে যোৱা কথা আছে। আৰু এইখিনিতে কৈছোঁ মদে মানুহক খায়, মানুহে মদক নেখায় কিন্তু মদেহে মানুহক খায় দেই। গতিকে এইখিনিকে কৈ এতিয়া আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। সকলো ভালে কুশলে থাকিব আৰু সকলো ভালে কুশলে থাকিলে মোৰ মনটো বহুত ভাল লাগে, আপোনালোকক আগৰ পৰাই কৈছোঁ। আৰু মানে এতিয়া সামৰিছোঁ, আপোনালোকক অকণমান দেৰিকে নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম, হয়নে নহয়? গতিকে সকলো ভালে কুশলে থাকিব, এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ আৰু আহি আছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে। এতিয়া বাই বাই।